ভেগাছ এড বিয়াৰ ৱেছ 50 কেজিকৈ আছে, পূৰা 50 কেজিকৈ আছে। ইয়াক গাহৰিৰ কাৰণে বহুত উত্তম বুলি ভাবে আৰু পালকসকলে বিয়াৰ ৱেছ খুৱাই থাকে এনেকৈ, মানে কম খৰচত, কম খৰচত কৰি আছে। আৰু যিসকলে নেকি কম খৰচতে বিয়াৰ ৱেছটো ব্যৱহাৰ কৰিব খোজে তেওঁলোকে এই বিয়াৰ ৱেছটো বৰ্তমান ব্যৱহাৰ কৰি আছে। আৰু যিসকলে বৰ্তমান যদি কাৰোবাক লাগে ষ্টক কৰি থোৱা গৈছে, ইয়াৰ আমাৰ পাথৰীঘাটৰ হয়, যদি কাৰোবাক যদি লাগে বিয়াৰ ৱেছ কণ্টেক্ট কৰিব পাৰে দাদাৰ লগত, কণ্টেক্ট নাম্বাৰটো দিয়া থাকিব, আৰু কণ্টেক্ট কৰিলে আপোনালোকে বিয়াৰ ৱেছটো ডেলিভাৰী চাৰ্জো কৰি দিয়ে মালিকজনে, মালিকজনে কৈছে আৰু ডেলিভাৰী চিষ্টেমো কৰি দিয়া বুলি কৈছে, তেওঁলোকক কণ্টেক্ট কৰিব পাৰে। এনেকৈ বিয়াৰ ৱেছ খাচী গাহৰিৰ কাৰণে তাৰমানে একদম উত্তম, পূৰা খাচী গাহৰিৰ কাৰণে, খাচী গাহৰি কাৰণে আপোনালোকে ধৰ কমাৰ্চিয়েল দানৰ লগত যদি ইয়াৰে যদি আপোনালোকে 40% যদি মিক্স কৰি খুৱায়, মানে খাচী গাহৰিৰ কাৰণে ভাল, দানাটো কম খৰচত হয়, প্লাছ মানে গ্ৰোথ ধুনীয়া গ্ৰোথ হয়, মানে দানাটো বহুত ভাল হয়। বিয়াৰ ৱেছ আপোনালোকে ইউজ কৰি চাব পাৰে, যিবিলাকে ইউজ কৰি আছে সেইবিলাকে জানেই বাৰু, যোনে ধৰক ইউজ কৰা নাই, নতুন ফাৰ্ম নতুনকৈ কৰিম বুলি ভাবিছে তেওঁলোকে মানে ইউজ কৰি চাব পাৰে। কম বিয়াৰ লগত মানে বেলেগ কমাৰ্চিয়েল দানা মিক্স কৰি দিব, মানে এইটো আপোনাৰ 40% দিলে আৰু কমাৰ্চিয়েল দানা 60% দি কিনে মিক্স কৰি কিনে আপোনালোকে খাচী গাহৰিক খুৱাব পাৰে, চব সকলো গাহৰিকে খুৱাব পাৰে। কিন্তু খাচী গাহৰি আপোনালোকে যে খাচী পুহিম বুলি ভাবিছে, ধৰক আজিকালি যিহেতুকে এতিয়া ধৰ অলপ এতিয়া আপোনাৰ যিহেতুকে বেমাৰৰ কাৰণে বোলে গাহৰিবিলাক ৰাখি থ'ব লগা হৈছে, সেইবিলাক অকল কমাৰ্চিয়েল দানা খুৱালে বহুত হৈ যায়, আপোনাৰ লাভ নহয়, আমাৰ লাভ নহয়, ফাৰ্মাৰবিলাকৰ মানে অকল কমাৰ্চিয়েল দানা খুৱাব লাগিলে লাভ নহয়, বেপাৰীবিলাকে দাম দিব নোখোজে যিহেতুকে গাহৰিত। আপোনালোকে এনেকৈ ধৰ এই যদি বিয়াৰ ৱেছটো যদি ইউজ কৰে, মানে কম বিয়াৰ ৱেছটো ইউজ কৰিলে তাৰমানে অলপ হ'লেও আপোনাৰ মানে ফাৰ্মাৰসকল মানে সকাহ হ'ব, মানে ধৰ কম খৰচত হ'ব দানাটো, কম খৰচত মানে আপোনালোকৰ যদি 6 মাহত কমাৰ্চিয়েল দানা যদি খোৱালে 6 মাহত যদি 1 কুইণ্টেল হয়, এইটো তাৰমানে আপোনাৰ এইটো মিক্স কৰি খোৱালে ধৰ হ'লে 1 মাহ বেছি লাগিব, 7 মাহ লাগিব। এতিয়া বহুতে সুধিব পাৰে বিয়াৰ ৰছটো কি বুলি সুধিব পাৰে, বিয়াৰ ৰছটো আপোনাৰ হয় বিয়াৰৰ সেইটো মেৰাটো হয়, এইটো আপোনালোকে যিবিলাকে খুৱাইছে সেইবিলাকে জানে, যিবিলাকে খোৱা নাই তেওঁলোকে খুৱাব পাৰে, একদম ধুনীয়া হয় দানাটো, গাহৰিয়ে সুন্দৰকৈ খায়। বন্ধুসকলে যদি কাৰোবাৰ লাগে কণ্টেক্ট কৰিব পাৰে, তাৰ নম্বৰটো ডেচক্ৰিপশ্যনত দিয়া থাকিব, আৰু লগতে আপোনালোকে যিসকলে খুৱাই পাইছে তেওঁলোকে গমেই পাব।